হেই গাইজ, আপোনালোকে কেনেকুৱা আছে? মই আপোনালোকে জানেনে মই ক'ত আহিছোঁ ঘূৰিবৰ কাৰণে? পথাৰত চাব পাৰে গোটেই পানী পানী হৈ আছে, আৰু দুদিনমান পিছত আমি এইটো কঠীয়া পেলাইছোঁ। কঠীয়াটো ৰুম ইয়াতে আৰু বোকাত দি থৈছোঁ, চাব পাৰে। আৰু এইটো আমি ৰুম ইয়াত বেছিদিন দুদিনমান ৰখিম, তাৰপিছত তাৰপৰা ৰুম আৰু এইটো মাটি ইয়াতে আৰু খেতি কৰোঁ আমি। হৈ গ'ল আৰু 10-15 বছৰ হৈ গ'ল এইটোৱে খেতি কৰোঁ। আৰু কঠীয়া পেলাইছোঁ, চাব পাৰে কঠীয়া ডাঙৰ হৈয়ে গ'ল। আপোনালোকে দেখাইছোঁ কঠীয়া, সেইটো চাব পাৰে কঠীয়া কিমান ডাঙৰ ডাঙৰ হৈ গ'ল। আৰু দুদিনমান পিছতে আৰু ৰুই দিম আৰু ইয়াতে। সেইটো হ'ল বোকা মাটি, বোকা দি থৈছোঁ, সেইটোৱে ৰুম আৰু মাটি। ভাবি আছোঁ এফালে অভাৰ পানীটো গৈ আছে, চাব পাৰে পানীখন বেছি হৈছেতো এফালে গুচি গৈ আছে, তাকে এইটো গৈ আছে পানী পূৰা বেয়াটোখিনি গৈয়ে থাকে। আৰু ভিডিঅ'টো কেনেকুৱা লগাইছে, এইটো ভিডিঅ'খন কেনেকুৱা লাগিছে সেইটো জনাব আপোনালোকে। আৰু নতুন হৈ থাকিলে পেজটো ফ'ল' কৰি দিব, আৰু ইউটিউব চেনেলত চাই থাকিলে এটা ছাবস্ক্রাইব কৰি দিব। আৰু যোনে আগৰ পৰা কৰি আছিলে তাক আৰু কি ক'ম, ধন্যবাদ জনাইছোঁ। আৰু আৰু নকওঁ, নতুনকৈ লাইক এটা কৰি দিব দেই।